If you are thinking that this is a backyard or a village pond where children are using a hook to catch fish, then you are mistaken. This is not even a field where farmers use water pumps to irrigate their crops. This is a common scene every time it rains in the largest metropolis of Northeast India, Guwahati. As the rain comes down and the clogged drains overflow, Guwahati wakes up to its worst nightmare. The drains are no longer able to take the pressure of huge amounts of water accumulated due to heavy rain, leading to waterlogging. Without a proper drainage system in place, the entire city comes to a halt and people are forced to relive this disaster time and again. So, এইখিনি এৰিয়াৰ নাম সৰ্বোদয় নগৰ বুলি কয়। ইয়াতে এখন সৰ্বোদয় আশ্ৰম আছে একচুৱেলি। এই আশ্ৰমখন আমাৰ কস্তুৰবা আশ্ৰমৰ এটা পাৰ্ট হয়। তো এই ড্ৰেইনটো দেখিছে আপোনালোকে না, জাষ্ট 1 ফুটো নাই। এই গোটেইখিনি এৰিয়াৰ তাৰ উপৰি কি হয়, এই ফ্লাইঅভাৰৰ পানীবিলাক আহি গোটেই এই ড্ৰেইনটোতে পৰে। চ' এইটো ইমান সৰু ড্ৰেইনটোৱে গোটেই পানী লোড ল'ব নোৱাৰে। এইটো গৈ আমাৰ বেক চাইডে আৰু এটা ডাঙৰ নাল তাত লগ লাগিছে। সেই নলাটো গৈ আকৌ ভাস্কৰ নগৰত যিটো মেইন ডাঙৰ তাত আছে। তাতে যিটো ড্ৰেইন আছে, সেই ড্ৰেইনটোত আমাৰ তাৰ যিটো ড্ৰেইনৰ বেড, তাতে জাবৰ জোথৰ পেলাই সেইটো উঠি আহিছে। ফলত কি হয়, এই পানীখিনি যাব নোৱাৰে। তাতে শ্লুইচ গেট এখন আছে, শ্লুইচ গেট তাৰে বন্ধ কৰি দিয়ে। ইয়াৰে পানীখিনি এইখিনিতে ঘূৰা কৰি থাকে। ফলত কি হৈছে, এই আপুনি দেখিছে এই যে পানীটো হ'ল না কালি বৰষুণত, এইটো আপোনাৰ যদি আমি মাজে মাজে আপুনি দেখিছে পাইপ আছে, আমি পাম্পেৰে এইটো সিঁচিও দিওঁ। সিঁচি দিলেও আপোনাৰ কি হয়, সিঁচি দিওঁ কিন্তু পানীটো আকৌ সিফালৰ পৰা ঘূৰি এনেকৈ আহি থাকে। এই পানীখিনি আপোনাৰ মানে 4-5 দিনটো আৰামত থাকিবই যদি আমি উলিয়াই নিদিওঁ পাম্প কৰি। আমাৰ ইমান দিগদাৰ হৈছে মানে বজাৰত আহিবলৈ, আৰু এই পানীখিনি গোটেই নলাৰ পানী আমাৰ ভৰিৰো অসুখ হৈছে, পানীখিনি গছকি বৰষুণ নহ'লেও ৰাস্তাটোত আধা পানী জমা হৈ থাকে। ইয়াত ড্ৰেইনেজ ছিষ্টেমটো একদম বেয়া, ড্ৰেইনটো একেবাৰে নাই বুলি ক'ব পাৰি। Another locality grappling with the crisis of artificial floods, whether it rains or not, is the Hatigao area in Guwahati. It has become a common episode for the people as they wade through the filthy water with their bottoms cropped up to their knees. Moreover, they are compelled to use water pumps to drain off the excess water that accumulates in the narrow lanes whenever there is a brief shower. এক জায়গা বৰষুণ আমাৰ স্কুলত বানপানী জমা হয়, যাৰ কাৰণে বহুত ল'ৰা ছোৱালী স্কুল আহিব নোৱাৰে। পানী জমা হোৱাৰ পিছত ল'ৰা ছোৱালী মানে কয় যে গছি কেনেকৈ যাম, বেমাৰ আজাৰ সৃষ্টি হয়, যাৰ কাৰণে বহুত ল'ৰা ছোৱালী স্কুলত নাহে। এক জায়গা বৰষুণ হ'লে আমাৰ স্কুলত খেলপথাৰত পানী ভৰ্তি হৈ যায়। গতিকে এক জায়গা বৰষুণ হ'লে আমাৰ ক্লাছৰুমত পানী উঠি যায়, যাৰ কাৰণে আমাৰ ক্লাছৰো অসুবিধা হয়। ল'ৰা ছোৱালীক আমি সময়মতে যিখিনি পাঠদান দিব লাগে আমি সেইখিনি দিব নোৱাৰোঁ, কাৰণ বহুত ক্ষতি হয়। চৰকাৰে প্ৰত্যেক বছৰে গুণোৎসৱ পাতে। এই গুণোৎসৱত আমি ৰেজাল্ট ভাল নোহোৱাৰ এটা কাৰণ আছে, কাৰণ আমাৰ এটা সময় আছে, সেই সময়ৰ ভিতৰত আমি যিখিনি পাঠদান দিব লাগে সেই পাঠদানখিনি আমি দিব নোৱাৰোঁ, কাৰণ আমাৰ বহুত ক্লাছ মিছ হৈ যায়, ক্ষতি হয়। কাৰণ বানপানী হ'লে ক্লাছৰুমত পানী উঠি যায় আমাৰ, যাৰ কাৰণে আমি ক্লাছবিলাক ভালকৈ কৰিব নোৱাৰোঁ। আমাৰ ইয়াতে ধৰক আমি যেতিয়া 1980 চনৰ পৰা আহিছোঁ, তেতিয়াৰ পৰাই দেখিছোঁ পানী হয়, কিন্তু চাৰিওফালে খোলা আছিল কাৰণে পানীবিলাক ওলাই যায়। বৰ্তমান কি হৈছে, আমাৰ যিমান মানে ধৰক 90-95ৰ পৰা দেখা গৈছে পানী 2 ঘণ্টা 3 ঘণ্টা ৰখে, তাৰপিছত যায়। কিন্তু যোৱা 5 বছৰ এনেকুৱা এটা কণ্ডিশ্যন হৈছে, আমাৰ এইটো SK বৰুৱা ৰোড বাইলেন নাম্বাৰ 2 ৰুক্মিণী নগৰ বুলি কওঁ, সেইটো ছাইডত গাঁও বুলি কয়। আৰু তাতে আমাৰ
বাইলেন নাম্বাৰ 1, 2 and 3 SK বৰুৱা ৰোড, তাৰপিছতে আমাৰ মনসা মন্দিৰ, লক্ষী মন্দিৰ পথ যেটো আছে, এইটো যোৱা 5 বছৰ ধৰি আমাৰ পানীত সাবমাৰ্জ হৈ যায় ক'ব গ'লে। যোৱা বছৰ নহয় 2021ত আমাৰ এনেকুৱা কণ্ডিশ্যন হৈছিল যে আমি 5 দিন একৰাহে পানী জমি আছিল একাঠুৰ ওপৰত। 5 দিন বাধ্য আমি এই পানীতে থাকিব লগা হৈছে এবং ডিস্ট্রিক্ট এডমিনিষ্ট্রেশন আমাক রিলিফও দিছিলে। এনেকুৱা কণ্ডিশ্যন আমাৰ হৈ গৈছিল। Natural and man-made drainage systems that would have helped drain off excess water have been destroyed over the decades and particularly in recent years. The densely populated bylanes of the city are congested without proper drainage infrastructure. The unplanned drains are clogged, which result in floods in the city. While it becomes difficult to differentiate where the road ends and the drain begins, finding a constructive solution to drain out the excess water seems like a distant dream. To resolve the perennial problem of artificial flooding in Guwahati, the government has chalked out several measures, including the installation of sump wells which facilitate effective pumping of floodwater to reduce the duration of waterlogging. However, the sump wells were seen filled with silt. আমাৰ মেইন প্ৰব্লেম হৈছে আমাৰ ভৰলুটো। এই ভৰলু যদি ভালকৈ চাফা নহয়, ইয়াৰ যদি বোকাবিলাক উঠোৱা নহয়, তেনেহ'লে আমাৰ এই কৃত্ৰিম বানপানীৰ সমস্যা কেতিয়াও শেষ নহয়। এক মানে চিৰ জীৱন আমি ভুগিবলগীয়া সমস্যা এই কৃত্ৰিম বানপানী। আৰু তাৰ মাজত অনিল নগৰ, নবীন নগৰ 1 নম্বৰ। সেইকাৰণে কৈছোঁ যে এই যে নলাবিলাক ভালকৈ পৰিষ্কাৰ কৰিব লাগে বিজ্ঞানসন্মতভাৱে। বাৰম্বাৰ কৈ আছোঁ, আমাৰ এইটো চাম্পৱেল, ইয়াত 2টা চাম্পৱেল আছে। ইয়াতে এই কৃত্ৰিম বানপানীখিনি আহি জমা হয়, তাৰ পৰা আপোনাৰ এই মেচিনকেইটাই ভেকেণ্ট কৰে। আৰু যিমান সোনকালে ভেকেণ্ট কৰিব পাৰে সিমান সোনকালে আমাৰ এই কৃত্ৰিম বানপানী নোহোৱা হ'ব। কিন্তু এতিয়া আমি দেখিছোঁ আপোনালোকৰ ফুটেজে মিছা কথা নকয়, ইয়াতে 5 ফুট বোকা সৃষ্টি হৈছে এই চাম্পৱেলৰ ভিতৰত। এই বোকাবোৰ আমি বাৰম্বাৰ কৈ আছোঁ, আজি 3 বছৰ হ'ল বাৰম্বাৰ কৈ আছোঁ কৰ্তৃপক্ষক যে আপোনালোকে এই কৃত্ৰিম আমাৰ যি বোকা ইয়াতে সোমাইছে, এই বোকাবিলাক যদি আপোনালোকে ভেকেণ্ট নকৰে, আপোনালোকে যদি নুঠায়, তেনেহ'লে এই বানপানী, এই পানীখিনি কৃত্ৰিম বানপানী কেনেকৈ ইয়াত চাম্পৱেলত সোমাব আৰু চাম্পৱেলৰ পৰা কেনেকৈ আপোনাৰ মেচিনে ভেকেণ্ট কৰিব। জনসংখ্যা বাঢ়িলে, মানুহৰ ঘৰৰ সংখ্যা বাঢ়িলে, গতিকে ঘৰৰ পৰা ওলোৱা পানী বা বৰ্জিত এফ্লুৱেণ্ট বুলি কয়, যিটো চুৱেজ বুলি কয়, সেইটোৰ পৰিমাণটো বহুত বাঢ়ি গ'ল। গতিকে সেইখিনি এতিয়া যিবিলাক এক্সিষ্টিং নলা নৰ্দমা আছে সেইখিনিয়ে বহন কৰিব নোৱাৰে। আৰু তাৰোপৰি এতিয়া এই 2-3খন পথাৰ তোমাৰ চিৰিয়াখানা আৰু ৰাজগড়ৰ মাজত, পূবভৰণীয়া আৰু চান্দমাৰীৰ মাজত, ইফালে বিৰুবাৰী ৰূপনগৰৰ মাজত, সেইখন দ পথাৰ আছিলে, আমি নিজে দেখিছোঁ। গতিকে আগতে বৰষুণ দিলে তাত পানীখিনি বহুত দিন ৰৈ যায়, মানে মানুহৰ ঘৰলৈ সোমোৱাৰ বা ৰাস্তালৈ উঠাৰ প্ৰয়োজন নাই। এতিয়া সেইবিলাক চব ঘৰ বনালে। সেই ঘৰ বনালে যদিও নলা নৰ্দমাবিলাক, ড্ৰেইনবিলাক যিমান আধুনিক হ'ব লাগিছিলে, যিমান বহল বা ডাঙৰ হয় সিমান নহয়। সেইকাৰণে বৰষুণ দিলে পটককৈ ভৰ্তি হৈ যায়, ভৰ্তি হ'লে পানীখিনি উপৰি যায়। তাৰোপৰি এই যে মানে যিটো গোটা আৱৰ্জনা যিটো, আৰু সেইটো সংখ্যক সৰহভাগ থাকে প্লাষ্টিকটো নগ'লে নজহে নপমে। গতিকে সেই প্লাষ্টিক আৱৰ্জনা, গোটা আৱৰ্জনাই সেই নলাবিলাকৰ বহুত অংশ অধিকাৰ কৰি থাকে। গতিকে পানী যাবলৈ ৰাস্তা নাই, যি অকণমান জেগা থাকে সেইখিনিয়ে পানী যোৱাৰ পিছত বাকী পানীখিনি ওপৰলৈ গুচি আহে। There is no denying that the citizens are equally responsible for the failed drainage system. Lack of civic sense is a major cause of concern that needs to be addressed, as people don't even think twice before dumping garbage on the road or drains. Over the decades, the natural drainage systems or the rivulets, including the Bhorolu, Bahini, Morabhorolu, Basista and Bondajan channels have been reduced to a dumping site for garbage and wastewater by the residents.
Successive governments have promised to prevent floods, but they have failed to come up with a long-term solution to the recurring problem. Amidst the tall promises, residents of Guwahati are feeling the heat. জুৰোডত যিটো দলং হৈ আছে তাৰ কাৰণে এটা জেগা ৰাস্তাটো দ হৈ গ'ল আৰু এই ৰাস্তাটো দ হোৱাৰ কাৰণে তাত পানীটো এতিয়া জমা হৈ আছে নাৰেংগী তিনিআলি জুৰোড তিনিআলিৰ পৰা কমাৰ্চ কলেজৰ এইখিনিত পানী জমা হৈ আছে কিন্তু এটা মানে অহা মাহত যেতিয়া দলংটো উদ্বোধন হ'ব 18 তাৰিখে উদ্বোধন হ'ব তাৰ আগে আগে ৰাস্তাটো বনাই দিয়াৰ পিছত মই ভাবোঁ যে তাত পানী নহয়। On September 30, heavy rains battered Guwahati and the entire city came to a standstill. The India vs England ICC World Cup 2023 warm-up match in Guwahati was also called off due to rain. The deluge created mayhem in residential and commercial areas, with inundated roads and overflowing drains leading to massive waterlogging and traffic jams. However, in a very strange turn of events, Chief Minister Himanta Biswa Sarma claimed during a press conference that the situation was not so severe. যে 8টা বজাৰ পৰা বৰষুণ হৈছে মই 10টা লৈকে গুৱাহাটীত ঘূৰিছো ৰুকমিনী গাঁৱৰ সন্মুখত 100 মিটাৰ পানী হৈছে উলুবাৰীৰ সন্মুখত পানী হৈছে গাড়ী চলি আছে কতোটো বিশেষ জলমগ্ন দেখা নাই আগৰ জলমগ্নৰ আপোনালোকৰ টিভি ফুটেজবোৰ আপোনালোকে নিজে কম্পেয়াৰ কৰক আৰু আৰবান ফ্লাডিং এটা আমাৰ বাধ্যগততা শিলখাকু এভিকশন কৰিলেও আপোনালোকে ধৰে গৈ আজি শিলখাকুখন এভিকশন কৰাৰ কাৰণে জুৰুতটো পানী নোহোৱাকৈ বাচি গৈছে। এতিয়া মানে কি হৈছে এইবিলাক এই যে জাবৰ চাফা কৰা নলাৰ বোকা উঠোৱা এইবিলাক মানে গোটেই ফেকো ভাওনা হৈ আছে। আপোনাৰ এখন স্মাৰ্ট চিটি কিমান কোটি কোটি টকা আহি আছে জিএমচিত শৰণীয়া মহোদয় আপোনাকে সুধিছোঁ ইমান কোটি কোটি টকা সিংহল মহোদয় আপোনালোকে ক'ত খৰচ কৰিছে এইবিলাক নালাৰ জাবৰ সঁচাকৈ উঠাইছেনে নে আপোনালোকে ওপৰতে অলপ লাৰা লুৰা কৰি চাইড কৰি জাবৰবিলাক কিবাকে উঠাই লৈ গৈছে আৰু কোটি কোটি টকা বৰবাদ কৰি আছে। যিটো চানমাৰীৰ পৰা প্ৰধান নলা আহি আমাৰ ভৰলুত পৰিছে এই নলাটো আপোনাৰ 20 ফুট দ কিন্তু 10 ফুট 12 ফুট বোকাৰে ভৰ্তি হৈ আছে আপোনালোকে কি কাম কৰিছে কি জাবৰ চাফা কৰিছে অকল ইয়াতেই নহয় জুৰোড কক জুৰোডৰ ফুটপাথৰ তলত কক আপোনাৰ বোলে ৰুক্মিণী নগৰ কক সবতে একে অৱস্থা এই জাবৰখিনি ভালদৰে আপোনালোকে চাফা নকৰাৰ ফলতে আজি বানপানী সৃষ্টি হোৱা বুলি ভাবোঁ। Siltation happens to be one of the underlying causes behind frequent flooding in Guwahati. To mitigate this problem, the Guwahati Municipal Corporation and the Guwahati Smart City Limited procured 10 super suckers to desilt and clear the garbage that clogs the drains of the city. While the high-tech machines were seen lying idle, Guwahati's Mayor Mrigen Sarania and Minister of Housing and Urban Affairs and Irrigation Ashok Singhal claimed that the machines are being operated and are in good condition. যিটো ঠাইত ছুপাৰ চকাৰ চলে সেই আমি ছুপাৰ চকাৰ চলাই আছোঁ আৰু ইতিমধ্যে আমাৰ ছুপাৰ চকাৰ কিছুমান আমাৰ প্ৰগ্ৰেম বনোৱা হয় এই প্ৰগ্ৰেম মতে ছুপাৰ চকাৰ লগোৱা হয় আৰু আমাৰ এতিয়া আমাৰ যি 10খন ছুপাৰ চকাৰ আছিলে 10খন আছিলে সেইখিনি আমি প্ৰাইভেট পাৰ্টিক দি পেলাই ছাবচিডি কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু সেইখিনি আমাৰ নিত্য চলি আছে। ছুপাৰ চাকাৰ কাম ঠিকে চলি আছে নে ছুপাৰ চাকাৰ ভাল কাম কৰিছে কিন্তু মাজতে যে ছুপাৰ মাৰ্কেটৰ পৰা বেটাৰী চুৰি হৈছিলে ছুপাৰ মাৰ্কেটৰ বহুত পৰি আছিলে গাড়ীবিলাক তেনেই পৰি আছে চুৰিৰ প্ৰব্লেম আছে না ছুপাৰ চাকাৰ মেচিনৰটো প্ৰব্লেম নহয় গাড়ীবিলাক পেলাই থোৱাৰ কাৰণে পৰিছে গাড়ী ক'ত পেলাই থৈছে 10টা গাড়ীয়ে চলি আছে তাতো ডেইলি ৰিপৰ্ট আহে ডেইলি ফটো আহে আচলতে সেইটো পৰিস্থিতিলৈ কথা যে আমাৰ কি প্ৰয়োজন খালি ছুপাৰ চাকাৰ আৰু ঠিক আছে আনিছে তেওঁলোকে প্ৰথমতে এটা আনি চাওক যে কিমানখিনি এফেক্টিভ হয় তেওঁলোকে সেইটোৱে একদম মেজিক হ'ব বুলি ভাবি পেলাই 10টাতে কেইটা কিনি পেলালে আমাৰ কথাবিলাক খুব মানে দূৰদৃষ্টিটো নাই মই খালি কাইলৈৰ চিন্তা কৰোঁ পৰহিলৈ 14 দিনৰ কথা চিন্তা নকৰোঁ সেইকাৰণে আমাৰ এই অৱস্থা হৈছে।
Blame it on rains or call it nature's fury. Every year, the summer monsoons wreak havoc in the region. However, climate change is not the only culprit behind the region's woes. Locals and experts blame official inaptitude, including unplanned development, while authorities underline the issue of encroachment and lack of civic sense among the public. Amidst the worrying circumstances, there is a pressing urgency to explore smart management interventions to deal with the increasing flood vulnerability. চৰকাৰে গুৱাহাটীৰ বান সমস্যা সমাধান কৰিবলৈ হ'লে এই নলাবিলাক ভালকৈ জৰীপ কৰিব লাগে, যি পাৰা যায় তত বহল কৰিব লাগে, দ কৰিব লাগে আৰু অনবৰত চাফা কৰি ৰাখিব লাগে। সেইকাৰণে পাব্লিকৰো দায়িত্ব হৈছে, জনসাধাৰণৰ দায়িত্ব হৈছে কোনো পৰিস্থিতিত যাতে আমি তাত কোনো ধৰণৰ গোটা আৱৰ্জনা পেলাই তাক ব্লক নকৰোঁ। আমাৰ কৰণীয় সেইখিনি আৰু যদি ক'ৰবাত যদি ব্লক হৈছে, ক'ৰবাত যদি পানী হেৰি হৈছে, এইটো আমি কৰ্তৃপক্ষক দেখুৱাই দিব লাগে, তেওঁলোকে ব্যৱস্থা লওক সোনকালে। গতিকে এইটো হৈছে ডাঙৰ সমস্যা আৰু এইবিলাক সমস্যাৰ সমাধান কৰিলেহে গুৱাহাটীখন এখন সুন্দৰ এখন স্বাস্থ্যৱান চহৰ হ'ব, নহ'লে গুৱাহাটীৰ ভৱিষ্যত এক হিচাপে ক'বলৈ গ'লে অন্ধকাৰ। আমাৰ যিটো মেনেজমেণ্ট, যিটো আমাৰ ধৰক ঘৰতে হ'ব লাগিব, ৱেষ্টটো ঘৰৰ পৰা হ'ব লাগিব, তাতে বায়'ডিগ্ৰেডেবল নন বায়'ডিগ্ৰেডেবল আপুনি দুটা বেচিনো ৰাখিবই লাগিব। তাত মানুহখিনি সজাগ কৰিব লাগিব। যিটোৱে নকৰক, আজি প্লাষ্টিকৰ থ্ৰুৰে আমি কিছুমান প্ৰজেক্ট কৰিছোঁ বাহিৰত, প্লাষ্টিকৰ থ্ৰুৰে আমি ফাৰ্নেচ অইল বনাই আছোঁ লাষ্ট 10 years। এই প্লাষ্টিকেদি আজিকালি কি হৈ আছে, আপোনাৰ চিমেণ্ট ফেক্টৰীত যায় জাবৰৰ প্লাষ্টিকৰ, আৰু যিবিলাক ছাইডৰ যিবিলাক আপোনাৰ বেংক আছে নদীবিলাকৰ, সেই নদীৰ ছাইডৰ বেংকবিলাকত আপুনি বায়' ইঞ্জিনিয়াৰিং কৰক, সুন্দৰকৈ কৰিব পাৰি। বায়' ইঞ্জিনিয়াৰিং বাহিৰত হৈ আছে। Rainfall alone won't lead to such flooding that Guwahati witnesses had the drainage systems been functioning properly. Unplanned urban development, encroachment, and construction of buildings on reclaimed water bodies are blocking rainwater from flowing freely, and the filthy water spill on road following a brief spell of rain. The drainage system of Guwahati has been deemed unfit to handle the heavy rains that the city experiences every monsoon, causing a complete collapse of the metropolis. Ulaya Guwahati bakhi nalai nami jao loi hate balti ulaya Guwahati bakhi nalai nami jao loi hate balti super sakar robotor eko kam nai eko bhauna kori GMCA poisa khale hai super sakar robotor eko kam nai eko bhauna kori GMCA poisa khale hai